আজি বনাব লৈছোঁ খুব ধুনীয়া এটা টেষ্টি ৰেচিপি, মোৰ বহুতেই প্ৰিয় হয়। কাঠ আলুৰ ৰেচিপি বনাব ওলাইছোঁ আৰু ইয়াত লৈছোঁ মাছখিনি ভালদৰে নিমখ হালধি সানি এনেদৰে ভাজি লৈছোঁ। তাৰপিছত মাছ ভজা একেটা কেৰাহীৰে সেইখিনি তেলতে মই অকণমান পাঁচফোৰণ দিছোঁ আৰু পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি এতিয়া মই ইয়াত দি দিছোঁ আদা নহৰুখিনি। গোটেইখিনি ভালদৰে লৰাই লৈছোঁ আৰু কেঁচা গোন্ধটো যোৱালৈকে অকণমান সময় ভাজিলোঁ। তাৰপিছত মই ইয়াতে জোখমতে হালধি অকণমান দি লৈছোঁ আৰু এতিয়া ইয়াত দি দিছোঁ মই দুটা কাটি লোৱা বিলাহীখিনি সিজি যোৱালৈকে মই অকণমান সময় ভাজিলোঁ। আৰু যেতিয়া বিলাহীখিনি সিজিলে তাত অকণমান মই জিৰা গুড়ি এড কৰিছোঁ। জিৰা গুড়িখিনি দি ভালদৰে লৰায়ে ইয়াত মই কাটি থোৱা কাঠ আলুখিনি দিলোঁ আৰু কাঠ আলুখিনি দিয়ে মই জোখমতে সোৱাদ অনুসৰি নিমখ অকণমান দি দিছোঁ। ভালদৰে লৰাই ঢাকোন মাৰি মই প্ৰায় 15 মিনিট সময় এনেদৰে ভাজি থাকিলোঁ, মাজে মাজে লৰালোঁ আৰু আলুখিনি যেতিয়া এনেদৰে ভালদৰে সিজি গ'ল তেতিয়া মই ইয়াত গৰম পানী এড কৰিছোঁ। পানী অকণমান জোখতকৈ বেছি দি লৈছোঁ, যিহেতু চব্জিখন অকণমান বেছি সময় উতলিবলৈ দিম আৰু যিমানে বেছি উতলিব কাঠ আলু আৰু মাছৰ চব্জিখন সিমানে খাবলৈ সোৱাদ লগা হ'ব। আৰু এয়া উতলিল ধুনীয়াকৈ। উতলাত মই ইয়াত ভাজি থোৱা মাছ কেইপিচ দি দিছোঁ। কাঠ আলু মাছৰ ৰেচিপিটো প্ৰায় ৰেডি হৈ গ'ল। এতিয়া ইয়াত দি দিছোঁ অকণমান মই গৰম মছলা, অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ, গোটেইখিনি ভালদৰে লৰাই এতিয়া দি দিছোঁ অকণমান ধনিয়া পাত আৰু এয়া ৰেডি হৈ গ'ল মোৰ আজিৰ ৰেচিপি।